আৰু এনেকুৱা লাগিছে মানে আমাৰ বিলাকতকে বেছি ইয়ং পকিছে নেকি? নমস্কাৰম নমস্কাৰম নমস্কাৰম, ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম। সকলোকে স্বাগতম জনাইছোঁ আকৌ এটি নতুন ভিডিঅ'লৈ। আহক, আজি এটি ধুনীয়া জেগাত গৈ আছোঁ আৰু আজি কাক লগ পাম আপোনালোকক দেখুৱাই যাম। আজি এজন, এইখিনি কৈ থওঁ কাক লগ পাম এইটো চিক্ৰেট, কিন্তু এজন বিখ্যাত ইউটিউবাৰক লগ পাম, অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰক লগ কৰিবলৈ গৈ আছোঁ। আহক ভিডিঅ'টোৰ ভিতৰলৈ সোমাই যাওঁ। আপুনি যদি শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলত নতুন, তেতিয়াহ'লে প্লিজ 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 চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'বোৰ চাব আৰু আনকো শুনাব। আহক, আমি ঘৰৰ পৰা ওলালোঁ, এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ আৰু আপোনালোকে দেখি ভাল পাব আজি কাক লগ পাম। আৰু আহক আমি এটা জেগাত, বস্তু এটা পাহৰি গ'লোঁ, মই বস্তু এটা পাহৰি আহিছিলোঁ, আকৌ উভতি গ'লোঁ। উভতি গৈ ঘৰৰ পৰা লৈ আহিলোঁ, ওচৰতে মনত পৰিল কাৰণেহে, দূৰত মনত পৰিলে আকৌ দিগদাৰেই হ'ল আছিলে। আৰু এজন জনপ্ৰিয় ইউটিউবাৰ লিকু এছামিছ এণ্টাৰটেইনমেণ্ট, এই ইউটিউব চেনেলটোৰ ইউটিউবাৰ লিকুমণিক বিচাৰি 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 বহুত ঘূৰিলোঁ, এতিয়া কিবাকৈ পালোঁ, আহি কিবাকৈ পাইছোঁ। গাড়ীটো মই ঘূৰাই লওঁ, তাৰপিছত লিকু উঠিব। লিকু আহিবা, আহা, আহি যোৱা আহি যোৱা। এইয়া লিকু আহি গ'ল, লিকুক বিচাৰি বিচাৰি বহুত ঘূৰিলোঁ। হেল্ল', ঘূৰি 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 লিকু এছামিছ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলৰ অ'নাৰ। নমস্কাৰ। গতিকে আজি গৈ আছোঁ আমি ভাল এটা হেৰিত, এফালে যাওঁ, নিশ্চয় এফালে যাব পাৰি, নিশ্চয় পাৰি। ঠিক আছে, লিকু উঠিল যেতিয়া, আমি আৰু ছাৰপ্ৰাইজ আছে, আহি আছোঁ, আহি আহি পাম এতিয়া আমাৰ গন্তব্য স্থান, আৰু সেই বিশেষ ব্যক্তিজনক আমি লগ কৰিবলৈ আহিছোঁ। গতিকে অকণমান পিছতে আমি পাম হাতীগাঁও, হাতীগাঁৱৰ চাৰিআলিৰ ট্ৰেফিক পইণ্ট ৰেষ্টুৰেণ্ট বিচাৰি আছোঁ, এতিয়ালৈকে বিচাৰি পোৱা নাই। কিন্তু হাতীগাঁৱৰ চাৰিআলি এই পাওঁ, আগত এখন ৰিক্সা পৰিছে, টুক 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 টুকি, যি কি নহওক গাড়ী চলি আছে সন্ধানত ট্ৰেফিক পইণ্ট ৰেষ্টুৰেণ্ট, আৰু তাতেই আছে আমাৰ আজিৰ এই বিশেষ ব্যক্তিজন। আজি লিকু এছামিছ এণ্টাৰটেইনমেণ্ট আৰু মই শিৱম ষ্টুডিঅ' আসাম দুইটা ইউটিউব চেনেল লগ লাগি এজন মানুহৰ সন্ধানত আহিছোঁ, আৰু এতিয়া আমি বৰ্তমান আছোঁ সন্ধানত ট্ৰেফিক পইণ্ট। আহি আহি পাই গ'লোঁ হোটেল, ট্ৰেফিক পইণ্ট বিচাৰি ল'লোঁ, আৰু গাড়ীটো মই এতিয়া পাৰ্ক কৰি লওঁ, আৰু গাড়ীটো পাৰ্ক কৰিম ক'ত কৰিম ক'ত কৰিম ক'ত কৰিম ক'ত কৰিম ক'ত, এইখিনিতে কৰিম নেকি। এতিয়া ট্ৰেফিক পইণ্টত এয়া উঠি আছোঁ, এতিয়া ট্ৰেফিক পইণ্ট ৰেষ্টুৰেণ্ট, ট্ৰেফিক পইণ্ট ৰেষ্টুৰেণ্টত উঠিছোঁ। এখন ধুনীয়া এখন ৰেষ্টুৰেণ্ট হাতীগড় চাৰিআলিতে আছে, আপোনালোক আহিব পাৰিব ট্ৰেফিক পইণ্টত। এয়া ট্ৰেফিক পইণ্ট, হাই হাই, ছাৰপ্ৰাইজ মানুহজন ইয়াতে বহি আছে, ইয়াতে বহি আছে, আৰু এইফালে আলহী আহি পেলাই একেলগে চব আহিছে, চব আহি আছে। এতিয়া আমি আৰু ৰেষ্টুৰেণ্টখন হওক ইউনিক হওক ইউনিক, আৰু এই হৈছে সকলোৰে মৰমৰ ভূষণ পাঠক, যাৰ ভিডিঅ' চাই চাই আমি ঘৰতে ফূৰ্তি কৰি থাকোঁ, ঘৰতে আমি বিভিন্ন নলেজ আমি লৈ থাকোঁ। এই ভূষণ পাঠক, বহু দিনৰ পৰা আমি লগ হম হম কৰি আজি কিবাকৈ ফাইনেলি আজি লগ হ'বলৈ পালোঁ। কি হয় ৰিক্সা অটো, এইখন আপোনালোকে চাব পাৰে, এইখন দেই, এইখন অটো, অটো এখনৰ ওপৰৰ মানে ছাদখন পেলাই দিছে, মানে ছাদখন পেলাই এতিয়া ইয়াতে বহি হাতীগাঁৱৰ নেকি। আচ্ছা, যি কি নহওক ভূষণ পাঠক, আমি গম পাইছোঁ গোটেইখিনি, মই গমেই পাইছোঁ এতিয়া মুম্বাইলৈ যাত্ৰা, মুম্বাই, বেংগালোৰ, কন্যাকুমাৰী, চাউথ, অলপ চাউথ চাউথ, বিৰাট ধুনীয়া নলেজ আমাক ভূষণ পাঠকে লৈ আহিব অসমৰ ৰাইজৰ কাৰণে, অসমৰ জনগণৰ কাৰণে। আৰু মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইখিনিতে। ভূষণে যিহেতু আমাৰ অসমৰ হৈ পেলাই ইমান এটা দূৰলৈ যাবলৈ ওলাইছে, মই অকণমান ভূষণত কিবা এটা মই সম্ভাষণ জনাব খুজিছোঁ। একো নাই, মই এনেকৈ মই এটা লৈছোঁ ইয়াতে। আমি ইমান ফৰ্মেল নহয় তথাপিও, এক মিনিট,
ক্যামেরাটো ফুকনে ধরিব এটা ফুকনে ধরিব মই সম্ভাষণ জানা এটো এটা ইউনিক আৰু একো নাই একো নাই এটো এটা ইউনিক ফুকন ওখ মতকে বহুত ওখ বহুত ওখ এ ফুকনক মই থ্যাংক ইউ সো মাচ গামোসা দিছো দাদা লগ পালো প্রথমবার মানে আজি সো ভাল লাগিছে সো আৰু আমি লগ পাই থাকিম খাব লব একদম সব করব আর আশা করো ধুনিয়া ধুনিয়া আমার অভিজ্ঞতা ভূষণে আমার শেয়ার করে থাকবে রাইজর কারণে আর ঠিক আছে আর কথা পাতি থাকি চাই থাকো ভিডিও এইবিল চলি আছে ইয়াতে গোটাই এইবিল চলি আছে কিবা কিবি কি চলি সব চলি আছে কি চলি আছে দেখাই থাকবে ইয়াত আছে বিভিন্ন বস্তু খোৱা বস্তু আছে আচ্ছা কেনেকুৱা চলি আছে ৰেষ্টুৰেণ্ট বঢ়িয়া চলি আছে ঠিকে আছে ঠিকে আছে ঠিকে চলি আছেতো আজি ছানডে গতিকে বেছি মানুহ নাই আমি সেই চান্সটোৱে লৈছোঁ তাৰমানে বেছি আমি ছানডে তাৰমানে বেছি মানুহ থাকিলে আমি বেয়া পাওঁ নহয়নে হয় হয় বেছি মানুহ থাকিলে বেয়া কম মানুহত আমি ধুনীয়াকৈ এনজয়মেণ্ট কৰিম এতিয়া অলপ সময় আৰু দুটা ইউনিক বস্তু দেখুৱাই দিছোঁ মই এতিয়াহে দেখিলোঁ দেই এই টেবুলখন দেখিছে আপোনালোকে টেবুলখন একচুৱেলি এনেকুৱা এখন স্কুটাৰ বাজাজ ছুপাৰৰ ওপৰত দিয়া হৈছে এখন আৰু এইখন বাজাজ ছুপাৰৰ ওপৰত বেলেগ ধৰণৰ এখন ইউনিক ৰেষ্টুৰেণ্ট এইখন স্কুটাৰৰ টেবুল আৰু স্কুটাৰৰ টেবুলৰ মাজে মাজে আমি স্কুটাৰৰ টেবুলখনত আমি বহি আছোঁ ভুগন পাঠক আৰু নীলাভ নীতা নীলাভ নীতাৰ এটা সুন্দৰ গীত জনপ্ৰিয় হৈছে অসমৰ ৰাইজে আদৰি লৈছে নীলাভ নীতাৰ মুখেৰে আমি গানটোৰ কথাখিনি শুনো দুই লাইন আমি সৰু খুব ধুনীয়া এটা মৰম লগা গীত চিন্ময় কৌশিক আৰু জয়ৰ কম্পজিশ্যন হয় প্ৰণয় দত্তৰ মিউজিক আছিলে খুব মৰম লগা এটা গীত আচলতে চিন্ময় কৌশিকৰ গীতবোৰ শুনি খুবেই বেছি ভাল লাগে অকণমান গীতটো গুণগুণাই দিছোঁ গুণগুণাই দিওঁ ঠিক আছে অ'কে ৰ লাগি ৰৈ ৰৈ চাং তই মানা কৰিলেও মৰমতে চুমাতি দিম তই ৰঙা চিঙা পৰিলেও খঙত হ'লেও হাঁহি দে তোলৈ চাই সুখী হ'ম মই অভিমানী হ'লে অভিমান নহ'ব কম জানিলে জগতে জানক তোক লাগে মোক নালাগে আনক প্ৰতিত পোৱা দেলি তোক লাগে কম ভগৱান খুব ভাল লাগিলে নীলাভক লগ পালো আজি এনেকে ভাল পালো আৰু এনেকে আমাৰ আড্ডা বিলাক চলি আছে এতিয়া আৰু কলোৱে নহয় ভূষণ পাঠক তোমালোকৰ নতুন নতুন জেনেৰেশ্যনৰ ল'ৰা ছোৱালীবিলাকৰ ব্লগ বিলাক চাই চাই ইউটিউব চেনেলৰ ভিডিঅ' বিলাক চাই চাই মোৰো কৰিবলৈ মন গ'ল গতিকে সেইকাৰণে আকৌ আহিছোঁ আকৌ আৰু এটা কথা কওঁ যে এখেতে মোক কৈ আছিলে ভূষণ দাৰ বাবে এটা ডাঙৰ ছাৰপ্ৰাইজ এটা আছে তো আজি সেই ছাৰপ্ৰাইজটো এতিয়া ছাৰপ্ৰাইজ হৈ থকা নাই তুমি ক'লাই মই ভাবিছিলোঁ মই মনে মনে কওঁ আৰু ছিক্ৰেটলি তুমি কৈয়ে দিলে এটা কথা মই এইখিনিতে কৈ দিছোঁ মানে ফাৰ্ষ্ট টাইম লগ পালোঁ আৰু এনেকুৱা লাগিছে মানে আমাৰ বিলাকতকে বেছি ইয়ং মেন পকিছে নেকি কালাৰ কৰা নাই এতিয়ালৈকে কিন্তু মনটো আটাইতকৈ ইয়ং মন ইয়ং কিন্তু এতিয়াও যদি কয় হিমালয় যাওঁ বুলি ক'লে যোৱাত আছোঁ মই এতিয়াও যি কি নহওক ভূষণ পাঠকৰ আমাৰ কৈয়ে দিলে আমাৰ লিকুৱে কিন্তু এটা ভূষণ পাঠক ভূষণ ছাৰপ্ৰাইজ এটা আছে মই একচুৱেলি ফুৰি আহা মুম্বাইৰ পৰা ফুৰি আহা মই তোমাক এটা যিহেতু মই মিউজিকৰ মানুহ দিবলৈ কি আছে মোৰ মিউজিকেই আছে আৰু আচ্ছা মই এটা ধুনীয়া ছাৰপ্ৰাইজ দিম তোমাক এটা মিউজিকেল ছাৰপ্ৰাইজ ভাঙি পাতি নকওঁ নেকি আৰু ঠিক আছে কাৰণ সেইদিনা আকৌ ভিডিঅ'টো আমি কৰিমেই যিহেতু সেইটো গতিকে ধুনীয়া এটা অপেক্ষা কৰি আছোঁ দাদাই ছাৰপ্ৰাইজলৈকে অ'কে আৰু ছাৰপ্ৰাইজ হৈ থাকিব লাগে আৰু ৰিভিল কৰিব নালাগে সেই ছাৰপ্ৰাইজক ভূষণ পাঠকক এটা বেলেগ ৰূপতো দেখিবলৈ পাব পাৰে ৰাইজে অ'কে এনেকৈ আড্ডা চলি আছে লাইক কেইটাত আছে কাইলৈ পৰহি পোন্ধৰ ডিচেম্বৰ আপোনাৰ চাৰে তিনিটা বজাত আছে বাৰটামানত যাম আৰু ইয়াৰ পৰা ওলাই চাৰে তিনিটামান বজাত আছে প্ৰথম আমি মুম্বাই যাম মুম্বাইৰ পৰা আপোনাৰ বেংগলোৰ বা বেলেগ বেলেগ আৰু চাউথৰ ভাল ভাল ঠাই দেখাবলৈ চেষ্টা কৰিম
साउथ इंडियन खानाओ चाह लगे खाना घर करें और जी कि तीन बजा फ्लैट आज साढ़े तीन फ्लैट गुवाहाटर उड़ा मार और आम एयरपोर्ट लेकिन बार साढ़े बार मान प्रसेस कईजन से प्रिंस पलाश मैं हलो पलाश शिवम गलो जुई हम पे हठात पाई गलो खूब बेसि भल लगे आज मोर एजन सखी लग पाल गुवाहाटी और एजन सखी बहुत सखी आसे তেনেকে আৰু এজন সখী লগ পালোঁ আৰু সখীৰ এটা ইউটিউব চেনেল আছে চেনেলটোৰ নাম চেনেলটো হৈ গৈছে প্ৰিন্স পলাশ বুলি এটা ইউটিউব চেনেল আছে মোৰ চেনেলটোত বেছিকেলি মই বিহাইণ্ড দ্য চিনছবিলাক দেখাওঁ মই চিৰিয়েলৰ বা ইণ্টাৰভিউ আমাৰ আছে মিক্সৰ যিহেতু মই কেমেৰা কামখিনি চাই আছোঁ গতিকে মই তাৰ ইণ্টাৰভিউৰ যিখিনি বিহাইণ্ড দ্য চিনছ যিখিনি মানে কেমেৰা আৰুৰ যিখিনি ফানি মমেণ্ট সেইবিলাকক মই মানুহৰ আগত ৰিপ্ৰেজেণ্ট চাওঁ যাতে মানে তাৰ পৰা অলপ শিকিব পাৰে লগতে এণ্টাৰটেইন হ'ব পাৰে চাওক ময়ো আজি লগ পালোঁ আৰু মই লগে লগে ছাবস্ক্রাইব কৰিলোঁ আৰু আপোনালোকেও ছাবস্ক্রাইব কৰিব এইখন চেনেলটো শান্তি বটনটো বজাই দিব লাগিব আৰু মোৰ চেনেলটো আচ্ছা আপোনাৰ চেনেলটো অবিয়াসলি এই চেনেল চাই থকাৰ পিছত যদি এই চেনেল ছাবস্ক্রাইব নকৰে মোৰো কট কৰিব এইটোৱে কথা এইটো প্ৰথমে কৰিলো কথা ভিডিওটো শেষলৈকে চাই লওক তাৰ পিছত যাওক প্ৰিন্স পলাশ টাইপ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু সুন্দৰ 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 আৰু আমি ব্লগ পাই ভাল লাগিলে ইয়াতে আৰু আনি গৈলো লিকু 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 আ যাও নিশ্চয় নিশ্চয় লিকু আ যাও লিকু আছে আৰু লিকু এসামিস এণ্টাৰটেইনমেণ্ট সকলোৱে জানে আৰু সকলোৱে জানে মই ভাবো আকৌ সকলোৱে জানে বুলি কিন্তু 20K ইমানখিনি পাৰ হৈছে গতিকে আপোনালোকে লিকু এসামিস এণ্টাৰটেইনমেণ্ট চেনেলটো ছাবস্ক্রাইব কৰিব আমাৰ তাতে ডেসক্রিপশন থাকিব লিকু এসামিসৰ এখেতৰ সকলোৰে ডেসক্রিপশনবিলাক তলত থাকিব আৰু আপোনালোকে লিংকত গৈ পেলাই আপোনালোকে ছাবস্ক্রাইব কৰিব আৰু লিকুৱেও খুব ভাল কাম কৰি আছে ধুনীয়া ধুনীয়া শিল্পী ধুনীয়া ধুনীয়া ইণ্টাৰভিউ লৈ আছে ইণ্টাৰভিউ লৈ পেলাই আমাৰ অসমৰ ৰাইজক ব্যক্তিগত কথাৰ পৰা ভিতৰ কৰি ঘৰ দুৱাৰ সকলোখিনি বস্তু দেখুৱাই আছে এণ্টাৰটেইনমেণ্ট দি আছে নামটোৱেই হৈছে এণ্টাৰটেইনমেণ্ট এইখিনিতে মই আকৌ এটা কথা কৈ দিছোঁ অলপ ৰৈ গ'ল ক'বৰ কাৰণে যিহেতু মোৰ চেনেলটো সকলোৱে কিছু লোকে চাইছে বা পলাশ দাৰ চেনেলটো কিছু লোকে চাইছে কিন্তু পলাশ দা মানে মই ভাইটিখুৰা বুলি মাতোঁ যিহেতু ভাইটিখুৰা চেনেলটো যিহেতু এখেতে নতুন মই নতুন এখেত এজন মিউজিকৰ মানুহ যিহেতু মিউজিক কৰে মিউজিকৰ পৰা অকণমান দূৰত আহি ইউটিউব কৰি আছোঁ মই এইটোৱে ক'ব খুজিছোঁ মিউজিকত থাকি পেলাইও ইমান ব্যস্ততাৰ মাজত এখেতে ইউটিউবৰ প্ৰতি মানে আকৃষ্ট হৈছোঁ আকৃষ্ট আৰু তোমালোকক দেখি হৈছোঁ ভূষণ পাঠকক দেখি হৈছোঁ তাকে তাকে নৱপ্ৰজন্মৰ যিখিনি ইউটিউবাৰ আছে সকলোকে দেখি মই আকৃষ্ট হৈছোঁ আৰু মিউজিকটো হৈছে মোৰ পেচা কিন্তু ইউটিউবটো হৈছে মোৰ নিচা ব্লগিং কৰি মই বেছি ভাল পাওঁ ইভেন আজিও এখেতৰ প্ৰগ্ৰেম আছে 4টা বজাৰ পৰা কিন্তু তথাপিও এখেতে মোক বহুত মানে বহু দিনৰ পৰা আলোচনা আছিল আমাৰ আজি তথাপিও আমি ভূষণদাক লগ পাবৰ কাৰণে আহিছোঁ গতিকে মই সকলো ভিউৱাৰ্ছকে এটা ৰিকুৱেষ্ট কৰিছোঁ এটা অনুৰোধ কৰিছোঁ এখেতৰ চেনেলটো সকলোৱে যাতে ছাবস্ক্ৰাইব কৰে এখেতে ডেইলি খুব ধুনীয়া ধুনীয়াকৈ নতুনকৈ কাম কৰিবলৈ লৈছে আৰু খুব ধুনীয়া ধুনীয়া ব্লগবোৰ এখেতে ৰাইজৰ কাৰণে এখেতৰ চেনেলত আগবঢ়াই দি আছে গতিকে সকলোৱে মৰম দিয়ক সকলোৱে ভূষণ পাঠকক এনেকে লগ পোৱাৰ আৰু ভূষণ পাঠকক কিয় লগ পাব লাগে এটা আপোনালোকে সকলোৱে জানে কাৰণ এটা নতুন ট্ৰেণ্ড এটা সৃষ্টি কৰিছিলে ভূষণ পাঠকে অসমীয়া ইউটিউব কৰি প্ৰথমজন চিলভাৰ বটন পোৱা এইজনে হৈছে ভূষণ পাঠক নহয়নে বাৰু মই ভুল কোৱাটো নাই অঁ গতিকে এটা নতুন এটা জাগৰণ আনি দিছিলে তাৰপিছতে এতিয়াতো বহুত ইউটিউবাৰ ওলাইছে ময়ো এজন ইউটিউবাৰ সংগীত জগতৰ পৰা অকণমান আঁতৰি আহি মই ইউটিউব জগতত সোমাই আছোঁ এতিয়া লাহে লাহে গ্ৰ' কৰিবলৈ চাই আছোঁ চেষ্টা কৰি আছোঁ আপোনালোকৰ মৰম চেনেহ বিচাৰি আছোঁ আৰু ঠিক তেনেকুৱা কিয় কৰিছোঁ আমাৰ এটা ইউটিউব চেনেলটো হৈছে এতিয়া বৰ্তমান এটা ধুনীয়া এটা মাধ্যম নিজৰ ভাৱ প্ৰকাশ কৰিব পাৰি নিজৰ প্ৰতিভাই হওক নিজৰ ভাৱ হওক নিজৰ এক্সপিৰিয়েঞ্চ আপোনাৰ স্মৃতিবিলাক ধৰি ৰাখিব পাৰি আৰু সেইকাৰণে আমি এইটো ইউটিউবলৈ আহিছোঁ মই আপোনালোকে এনেকৈ মৰম কৰি যাব শিৱম ষ্টুডিঅ' আছাম দাদাৰ চেনেলটোৰ নাম ক'লে দাদা অলৰেডি চ' আপোনালোকে প্লিজ ছাপৰ্ট কৰিব নতুনকৈ দাদাই কৰি আছে দাদাই কি কি দিছে এতিয়া মই মিউজিকেল ব্লগ বাহিৰত যোৱা ব্লগখিনি এইখিনি দি আছোঁ এইবিলাক দি আছে চ' ছাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব এটা কমেণ্ট কৰিব মানে ষ্টুডিঅ'ৰ আঁৰৰ মানে এটা সৃষ্টিৰ আঁৰৰ কাহিনী হয় এইবিলাক বস্তু হয় চাই ভাল পাব নিশ্চয় আমি এটা মানে একচুৱেলি গান এটা এতিয়া বাজি আছে ধৰা
গানটো মানুহে ডাইরেক্ট শুনে তার আড়ত কি কি ঘটনা ঘটেছে কিমান দিন স্টুডিওত যাবলগা হৈছে কোনে বজাইছে কোনে গাইছে কোনে কি কৰিছে কোনে মিক্স কৰিছে কোনে মাষ্টাৰ কৰিছে এইবিলাক কথা মোৰ ব্লগ বিলাকত আহি থাকে নরমালি খুব ইউনিক বস্তু এটো সো সকলে নিশ্চয় আশীর্বাদ কৰিব নিশ্চয় সাপোর্ট কৰিব সো লাইক কমেন্ট সাবস্ক্রাইব হেতু কমাৰো হেতু এটো এটো হৈ গৈছে এটা লাগ হবই লাগিব কমই লাগিব আৰু নে আৰু ভুকন পাঠকৰো আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব আসামিস মিক্সাৰ এটো তো আছে আছে আৰু নতুনকে ব্লগো কৰিছে কিন্তু নতুন বুলি কবই নোৱাৰি কাৰণ বহুত সাবস্ক্রাইবার হৈ গ'ল অলৰেডি বহুত কৰি আছে আৰু চেষ্টা কৰিছো আৰু ওকে ধন্যবাদ থ্যাংক ইউ সো মাচ হ্যাপি জার্নি থ্যাংক ইউ থ্যাংক ইউ আগতে মই আজি আজি দিলো হ্যাপি জার্নি কারণ আৰু সুন্দরকে ঘুরি আহা নতুন নতুন এক্সপেরিয়েন্স আমাক শেয়ার করা আৰু অসমৰ ৰাইজে ভাল পাব প্রিয় বন্ধু সকল আপোনালোকে মোৰ চেনেলটো ময়ো কওঁ এবাৰ আকৌ কৈছো সাবস্ক্রাইব কৰিব লাইক কৰিব শেয়ার কৰিব যিমান পাৰে সিমান কৰিব আৰু এনেকে মৰম যাচি থাকিব আজি লৈকে মোৰ ভিডিওটো ইমানতে সামৰিছো টেক কেয়াৰ বাই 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 শিবম শিবম।